Hello everyone, আজি আপোনালোকৰ বাবে লৈ আহিছো আলু আৰু মেগীৰে বনোৱা এবিধ টেষ্টি স্নেক্সৰ ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। আলু আৰু মেগীৰে বনোৱা এই পকৰি বা স্নেক্সটো গধূলি চাহ কাপৰ লগত খাবলৈ খুবেই সোৱাদ লাগে আৰু আগতে যদি আপোনালোকে এইদৰে বনোৱা নাই এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ পটেটো স্নেক্সৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅ'টো শেষলৈকে চাই থাকিব। পটেটো স্নেক্স বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই দুটা অলপ সৰু সৰু সাইজৰ আলু লৈছো। আলুকেইটা এতিয়া বাকলিখিনি এৰুৱাই কাটি লম। এই আলুকেইটা মই অলপ দীঘলীয়া সাইজত কাটি লম। এই আলুখিনি কাটি লোৱাৰ পিছত পানীত ভিজাই ৰাখিছো। আলুকেইটাৰ মাজৰ অংশখিনি এনেকুৱা দীঘলীয়াকৈ কাটি লৈছো। আলুখিনি এনেকৈ কাটি লোৱাৰ পিছত ৰৈ যোৱা আলুৰ অংশখিনি আন বেলেগ সবজি বা ভাজি বনাবলৈ ব্যৱহাৰ কৰিব পাৰি। এতিয়া এই আলুখিনি অকণমান সিজাই লম। এয়া কেৰাহী এটাত পানী অলপ উতলিবলৈ দিছিলো। পানীখিনিত আলুখিনি দি লম। এই অলপ নিমখ জোখমতে আলুখিনি দি ললো। এইখিনি এবাৰ লৰাই দিছো। এতিয়া আলুখিনি 4-5 মিনিটমান গেছৰ মিডিয়াম ফ্লেমত সিজিব দিম। 5 মিনিটমান পিছত এই আলুখিনি অলপ অলপ সিজি আহিছে। এতিয়া এইখিনি পানীৰ পৰা উঠাই লম। এই আলুখিনি কিন্তু একেবাৰে ভালদৰে সিজাই ল'ব নালাগে। মাত্ৰ 50% সিজাই ল'লেই হৈ যাব। আৰু এতিয়া আলুখিনি পানীখিনি ভালদৰে শুকাবলৈ অলপ সময় ৰাখি দিম। এই আলুখিনি পানীখিনি ভালদৰে শুকাবলৈ ফেনৰ তলত অলপ সময় থৈ দিছিলো। আৰু চাওক আলুৰ পানীখিনি একেবাৰে ভালকৈ শুকাই গৈছে। আলুখিনিৰ পানীখিনি যাতে ভালকৈ শুকাই যায় সেইটো এবাৰ চাই ল'ব লাগে। এইফালে এয়া বাটি এটাত এবাটি ময়দা লৈছো। এই ময়দাখিনি আপোনালোকে আলুখিনি ভালদৰে লেটিয়াই ল'ব পৰাকৈ জোখমতে লৈ ল'ব পাৰে। এতিয়া ইয়াতে অলপ মছলা মিলাই লম। এই আধা চামুচ জলকীয়া গুড়ি দিলো। জালুকৰ গুড়ি আধা চামুচ দিছো। এয়া দিছো আধা চামুচ মেগী মছলা। এই আধা চামুচ চাট মছলা দিলো। আৰু এয়া অকণমান বেকিং সোডা বা খোৱা সোডা দি ললো। আৰু লগতে জোখমতে এয়া অলপ নিমখ দি দিছো। শুকানে মছলাখিনিৰ লগত ময়দাখিনি এবাৰ মিলাই লম। আৰু এতিয়া অলপ অলপ পানী দি ময়দাৰ এটা ঘোল বনাই লম। পানীখিনি কিন্তু ময়দাত মিলাই লওঁতে অলপ অলপকৈ দি ল'ব লাগিব। নহ'লে ময়দাৰ মিশ্ৰণটো বেছি পাতল হৈ যাব পাৰে। এয়া ময়দাৰ মিশ্ৰণটো বনাই ললো। এইখিনি চাওক মই চামুচেৰে ঢালি দেখুৱাই দিছো। ময়দাৰে মিশ্ৰণটো এনেকুৱা অলপ ডাঠকৈ বনাই ল'ব লাগিব। তেতিয়াহে এইখিনি আলু টুকুৰাখিনিত ভালদৰে লাগি ধৰিব। এতিয়া এইখিনি ৰাখি দিম। আৰু এয়া এক পেকেট মেগী লৈছো। মেগীৰ পেকেটটো অকণমান কাটি লৈছিলো। আৰু মছলাৰ পেকেটটো মই আগতে উলিয়াই থৈ দিছো। এতিয়া মেগীখিনি অলপ গুড়ি কৰি লম। খুন্দনাৰ মাৰি এডালেৰে মেগীৰ পেকেটটো এইদৰে অলপ ভাঙি ভাঙি মেগীখিনি গুড়ি কৰি লম। আপোনালোকে পটা গুটিৰেও মেগীখিনি এইদৰে গুড়ি কৰি ল'ব পাৰে। মেগীখিনি খুন্দি লোৱাৰ পিছত এয়া প্লেট এখনত উলিয়াই লৈছো। এয়া মেগীখিনি চাওক মই এনেকুৱা সৰু সৰু টুকুৰা কৰি খুন্দি লৈছো। এইখিনি কিন্তু একেবাৰে পাউডাৰৰ দৰে গুড়ি কৰি ল'ব নালাগে। আৰু এতিয়া এইখিনি আগতে বনাই থোৱা ময়দাৰ মিশ্ৰণটো লৈ লৈছো। ইয়াতে আলু টুকুৰা এটা দি ললো। এতিয়া ময়দাৰ ঘোলটোত আলু টুকুৰাটো এইদৰে লৰাই দি লৈছো। তেতিয়া ময়দাৰ ঘোলটো আলু টুকুৰাটোত ভালদৰে লাগি ধৰিব। আপোনালোকে চামুচ এখনেৰে আলু টুকুৰাটো মিলাই ল'ব পাৰে। এতিয়া আলু টুকুৰাটো লাহে লাহে উঠাই লম। এয়া আলু টুকুৰাটো উঠাই লৈ মেগীৰ গুড়িখিনি দি ললো। আলু টুকুৰাটোত মেগীখিনি এবাৰ চামুচ এখনেৰে এইদৰে চাৰিওফালে দি লম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এতিয়া হাতেৰে মেগীখিনি এইদৰে লাহে লাহে চেপি চেপি ল'লে আলু টুকুৰাটোত মেগীখিনি চাৰিওফালে ভালদৰে লাগি ধৰিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া চাওক এইদৰে মই আলু মেগী স্নেক্স এটা বনাই ললো। আৰু এয়া মই কেইটামান স্নেক্স বনাই প্লেট এখনত লৈ লৈছো। এইখিনি এতিয়া ভাজি লম। এয়া লোহাৰ কেৰাহী এটাত ৰিফাইন তেল অলপ গৰম কৰি লৈছো। আলুৰ পকৰি বা স্নেক্স কেইটামান তেলত দি লম। এইখিনি সময়ত গেছৰ জুইটো ল' মিডিয়ামত দিয়া আছে। আৰু এতিয়া আলুৰ স্নেক্সখিনি 4-5 মিনিটমান কম জুইত ভাজিব দিম। এইখিনি এইদৰে মাজে মাজে লৰাই লৰাই উলুটাই দি অলপ ৰঙচুৱা হোৱালৈ ভাজি লম। এইখিনি কিন্তু খুব বেছি ৰঙচুৱা হোৱালৈ ভাজিব নালাগে। এইখিনি আমাৰ ভজা হৈ গৈছে। এতিয়া তেলৰ পৰা এইখিনি উঠাই লম। এয়া আমাৰ আলু স্নেক্সখিনি ভজা গৈ ধুনীয়া মচমচীয়া হৈ পৰিছে। এইদৰে গোটেইখিনি স্নেক্স ভাজি লম। এইদৰে আলু মেগীৰ এইবিধ স্নেক্স খুব কম সময়তে আৰু কম বস্তুৰে বনাব পৰা যায়। এটা আলু স্নেক্স মই ভাঙি দেখুৱাই দিছো। চাওকচোন কিমান ধুনীয়া মচমচীয়া হৈছে। টমেটো বা চিলি চচৰ লগত এই আলু স্নেক্সটো খাবলৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।